Hello everyone, welcome back to my YouTube channel. More YouTube or another video লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি আকৌ এটা নতুন ভিডিও লৈ আহিছো। সহজ পদ্ধতিত মেখেলাৰ ফলছ কেনেকৈ লগোৱা হয় আহক ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে মেখেলাখনৰ ফুল থকা ফালৰ পৰা মূৰৰ পৰা এটা চিলাই লগাই লম ফলছৰ সৈতে। এনেকৈ মেখেলাখনত চিলাই লগাই ললে ফলছৰ সৈতে কোচ খাই যোৱাৰ সম্ভাৱনা নাথাকে লগতে ফিনিশিংটো ভাল হয়। এতিয়া সেকেন্ড চিলাইটো মেখেলাখনৰ ফুল থকা ফালৰ পৰা মূৰৰ পৰা আকৌ এটা ফলছৰ মেখেলাখনৰ মিলাই এটা আকৌ চিলাই লগাই দিম, তেতিয়া মেখেলাখনৰ ফিনিশিংটো আৰু বেছি ভাল হয়। চিলাই কৰা হৈ গল, দেখিছে আপোনালোকে এনেকৈ চিলাই ললে আপোনাৰ ফিনিশিংটো এনেকুৱা হয় দেখিবলৈ। এতিয়া মেখেলাখন আৰু ফলছৰ সৈতে তৃতীয়টো চিলাই লগাই দিম। আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। মই যিমান পাৰো আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ'সমূহ লৈ আহিবলৈ চেষ্টা কৰিম। লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব, যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব। মেখেলাখনৰ ফলছ লগোৱা ফাইনেলি হৈ গ'ল। ফিনিশিংটো আপোনালোকে দেখা পাইছে, এনেকৈ চিলালে আপোনালোকৰ ফিনিশিংটো ভাল হ'ব। এতিয়া মেখেলাখনৰ ফুল থকা ফালৰ পৰা দুটা মূৰ লগাই এটা চিলাই লগাই ল'ম। এতিয়া মেখেলাখনৰ ফুল নথকা ফালৰ পৰা এটা চিলাই লগাই ল'ম, তেতিয়া মেখেলাখনৰ ভিতৰৰ ফালৰ চিলাইটো দেখা পোৱা নাযাব, লগতে ফিনিশিংটো ভাল হয়। তাৰ পিছত ওপৰি ভাগত চিলাই লগাই মেখেলাখন কমপ্লিট কৰি দিম। ফাইনেলি মেখেলাখন কমপ্লিট হৈ গ'ল চিলোৱা। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব, লগতে ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব।